কেনো এটা বছৰৰ পিছত মিহিক লগ পাম। তাকো তাইৰ বিয়াত, তাইৰ বিয়ালৈ যাবলৈ আগতীয়াকৈ খুব ইচ্ছা আছিল, কিন্তু কামৰ ব্যস্ততাৰ কাৰণে আৰু কিছুমান মানুহক পাহৰিবৰ কাৰণে সকলোবোৰকে পাহৰিবলগীয়া হ'ল। যাবলৈ কেইদিনমান আগতে বহুত মন আছিল, কিন্তু যাব নোৱাৰিলোঁ। এটলিষ্ট কালি মায়ে নোকোৱা হ'লে মইতো বিয়াৰ কথা পাহৰি গ'লোহেঁতেন। ইমানেই কামত ব্যস্ত হৈ পৰিলোঁ নহয়, কাৰো কথা ভাবিবলৈ সময় নাইকিয়া হ'ল। আজি যিটো কামৰ কাৰণে মই ইমানখিনি কৰিব পাৰিছোঁ, সেইটো কামকে বাৰু অৱহেলা কৰি কেনেকৈ বাকী কথাবোৰত মন দিওঁ। মনে নোযোৱা হয় দেখোন, কামতে লাগি থাকি ভাল লাগে, আৰু এই কামটোৱে মোক কিছুমান মানুহক পাহৰিবলৈ সহায় কৰিছে, সেইটো কাৰণে কামত ব্যস্ত হৈ থাকিয়ে ভাল লাগে। এফালে যদিও মোৰ বেষ্ট ফ্ৰেণ্ড নিধিৰ বিয়াৰ খবৰৰ বাবে মই সুখী, যদিও এফালে আকৌ চিন্তা লাগিছে, যদি বিয়াত মই কেনেবাকৈ সীমান্তক লগ পাই যাওঁ তেতিয়া কি হ'ব বাৰু? মোৰ পুৰণি ঘাঁহবোৰ আকৌ জীয়াই উঠিব নেকি বাৰু? যিজন মানুহৰ কাৰণে মই ইমান কষ্ট পালোঁ, ইমান কান্দিলোঁ, যিজন মানুহে মোক অলপো নুবুজিলে, সেইজন মানুহৰ মই আকৌ দেখাদেখি হ'ব পাৰিমনে? মুখৰ আগত ওলাব পাৰিমনে? আৰু তেওঁৰ লগত মই আগৰ দৰে ফ্ৰী হৈ কথা পাতিব পাৰিম জানো? ভাগ্য যে কিনো খেল খেলে নহয়, সময়ত এৰি থৈ অহা বস্তুবোৰ আকৌ ঘূৰি নাচাওঁ বুলি ভাবিলেও পৰিস্থিতি এনেকুৱাকৈ বাধ্য কৰি পেলাই নহয় আকৌ ঘূৰি চাবলগীয়া হয়। আজি কিন্তু এটা কথা ঠিক, সীমান্তক মই যিমান দেখিলেও মই কেতিয়াও মাত নলগাওঁ। সি মোক বহুত অন্তৰত আঘাত দিলে, তাৰ ভাল পায় আজিও মোক কন্দুৱাই। মই তাক পাহৰিব খুজিও আজি এবছৰে হ'ল, কিন্তু সম্পূৰ্ণৰূপে মোৰ অন্তৰৰ পৰা উলিয়াই দিব নোৱাৰিলোঁ। আৰু তাক পাহৰিবলৈ মই কি কৰা নাই, কামত ব্যস্ত হৈছোঁ, দিনে ৰাতিয়ে কাম কৰিছোঁ, সকলো কৰিলোঁ, কিন্তু তথাপিও মানে পাহৰিব পৰা নাই। কি যে কৰোঁ নহয়, সি চাগে হয়তো এতিয়া বিয়াই পাতিলে আৰু তাৰ চাগে ল'ৰা ছোৱালী আছে, সি হয়তো মোক এৰি বহুত সুখতে আছে। সঁচাকৈ মানুহে এনেই নকয়, ভালপোৱা শব্দটো বৰ আচৰিত। যিমান পাহৰিব খুজিলেও, মানুহজনে অন্তৰত যিমান আঘাত দিলেও, সেই মানুহজনৰ বিপক্ষে বেয়াকৈ ভাবিব নোৱাৰি। মই পিছে তাৰ কথা কিয় ভাবি আছোঁ? ইমান ভাল দিন এটাত মই তাৰ নিচিনা মানুহৰ কথা ভাবিবলৈ কোনো প্ৰয়োজন নাই। আজি মই নিধিৰ বিয়ালৈ যাম আৰু মন খুলি হাঁহি ফূৰ্তি কৰিম, কাৰণ মোৰ বেষ্ট ফ্ৰেণ্ডৰ বিয়া। তাই মোক আগতে বহুত সহায় কৰিছে। তাইৰ বিয়ালৈ মই নগ'লে তাইৰ অন্তৰত বহুত দুখ পাব। মা ওলালে নাই জানো বিয়ালৈ? মাক মাত খাৰ লগাই চাওঁ। মা, অ' মা, তুমি ওলালা নে বিয়ালৈ? মাজনী, মই ওলালোঁ দেই, তোক আজি বৰ ধুনীয়া দেখাইছে আকৌ। এই কাপোৰযোৰ ক'ৰ পৰা লৈছিলি? হয় বৰ ভাল লাগিছে। মা, তুমি যে কিনো কথাবোৰ কৈ থকা নহয়, তোমাৰ ছোৱালী ডিজাইনাৰ বুলি তুমি গম নোপোৱা নেকি? এইযোৰ মই নিজে ডিজাইন কৰা হয়। কেনেকুৱা লাগিছে কাপোৰযোৰ, মোক ভাল লাগিছেনে? এই তোক যি পিন্ধিলেও ভালে লাগে দে মাজনী। পিছে মোক এই কাপোৰযোৰত আজি বেয়া দেখাইছে নেকি বাৰু? বৰ মদুৱা মদুৱা লাগিছে ৰংটো। পিছে আকৌ সেই ৰিণিয়ে আকৌ এইযোৰ পিন্ধিব ক'লে নহয়, মোক বোলে ধুনীয়া দেখাইছে বুলি কৈছে। অঁ মা, ৰিণিয়ে ঠিকে কৈছে, তোমাক এই কাপোৰযোৰত ভালে লাগিছে। নহ'লে তুমি হেণ্ডবেগ এটা আৰু লৈ ল'বা আকৌ, হাতখন বৰ খালী খালী লাগিছে। এই হেণ্ডবেগটো বিচনাতে পেলাই থৈ আহিছোঁ, লৈ ল'বগৈ লাগিব যোৱা টাইমত। পিছে এইবিলাক গিফ্ট চিফ্ট চব লোৱা হ'ল নহয়, গাড়ীৰ ভিতৰত তেন্তে ভৰাই দিব কচোন কটাক। অঁ মা, আপুনি শংকৰদাক মাতি দিব, সেই গাড়ীৰ ভিতৰতে ভৰাই ল'ব শংকৰদাৰ বস্তুবোৰ। মাজনী, তই সঁচাকৈ কচোন, তোৰ নিধি বিয়ালৈ যাবলৈ মন আছেনে নাই? নহ'লে তই যদি নেযাওঁ বুলি ভাবিছ, তেনেহ'লে ময়ে যাওঁগৈ দে। মা, তুমি কিয় তেনেকৈ কৈছা? মোৰ কিবা নিধি বিয়ালৈ যাবলৈ কিয় মন নাযাব? তাইতো মোৰ বেষ্ট ফ্ৰেণ্ড হয় ন, আমাৰ ঘৰত কিমান দিন আহিও গৈছে, থাকিও গৈছে। তাইৰ বিয়ালৈ নগ'লে আৰু তাই কমতি দুখ পাবনে অন্তৰত? হ'ব মাজনী, তই মোৰ পৰা যিমান কথা লুকাব চেষ্টা কৰিলেও মই তোৰ মনৰ কথাবোৰ বুজি পাইছোঁ। তোৰ ভয় লাগিছে তালৈ যাবলৈ, তই কিজানিবা সীমান্তক লগ পাওঁ বুলি বিয়া। এই মা, তুমি যে কিনো কথাবোৰ কৈ আছা নহয়, এতিয়া বিয়ালৈ ওলালোঁ আৰু যাবলৈ। এই কোনোবা অহা নহাক লৈ মোৰো কি ভাবিবলগীয়া আছে? কাৰোবাক দেখি পালোঁ, নিমাতিলে হ'ল আৰু। যিবোৰ মানুহে মোক ইমানখিনি কষ্ট দিলে, সেইবোৰ মানুহক লৈ মই ভাবি থাকি কি লাভ? তাই ঠিকেই কৈছা দেই, সেইবোৰ মানুহক লৈ নিজৰ সেই সুখবোৰ স্পইল নকৰাই ভাল। মা, তোমাক সঁচা কথা এটা কওঁ, মোৰ বিয়ালৈ যাবলৈ অলপো ইচ্ছা আছিল, কাৰণ তাত মই সীমান্তক লগ পাব পাৰোঁ, কাৰণ সেইটো ককায়েক হয় ন, আহিবই। সেইবাবে মোৰ মানে যাবলৈ ইচ্ছা নাছিল, কিন্তু নিধি সেই দোস্তিৰ খাতিৰতে মই যাব ওলাইছোঁ আৰু, বন্ধুত্বৰ খাতিৰত। তাইৰ বিয়ালৈ নগ'লে তাই অন্তৰত বৰ দুখ পাব। তাই মোক আগতে কিমানখিনি সহায় কৰিছিল, সেই দোকান খোলাৰ সময়তো তাই মোক সহায় কৰিছিল। আজি যদি তাইৰ বিয়ালৈ নাযাওঁ, মোৰ নিজকে বৰ দুখী দুখী লাগিব। হয় দে মাজনী, নিজৰ সেই পাৰ্চনেল প্ৰব্লেমছৰ কাৰণে ইমান ভাল দিনটো বেয়া নকৰাই ভাল হ'ব। মা, তুমি কি ক'ব খুজিছা মই বুজিছোঁ, সেইটো কাৰণে মই নিধিৰ বিয়ালৈ যাব ওলাইছোঁ। লাগিলে ভিতৰত যিয়ে থাকক, মোৰ যিমানে প্ৰব্লেম নাথাকক, কিন্তু তাইৰ আগত মই সদায় সুখী হৈয়ে থাকিম, কাৰণ তাই মোৰ সুখ হোৱাতে বিচাৰে আৰু ময়ো তাইৰ সুখ হোৱাতে বিচাৰোঁ। হয় দে মাজনী, পিছে আজি তই তাই বিয়ালৈ গ'লে তাই বৰ ভাল পাব, কাৰণ যিহেতু তহঁত দুজনী নেদেখা আজি এবছৰে হ'ল, এবছৰৰ পাছত লগ পাবি নহয়। আগতে তাই যে আমাৰ ঘৰত আহি পিনে কিমান দিন থাকি যায়, সি কিমান যে ফূৰ্তি কৰে, তাইক বৰ মৰম লাগে মোৰ। তাই মানুহজনী তেনেকুৱা, তাই সকলোকে মৰমতে কথাবোৰ কয়, তাইক বেয়া পোৱা মানুহ নাই নেকি? আৰু এটা কথা মোৰ মাজনী, মই নিধিৰ কাৰণে যে সেই ডায়মণ্ডৰ ছেট এটা লৈছোঁ, মোৰ মানে তাইক দিবলৈ বৰ মন আছিল, যিহেতু তাইও মোৰ ছোৱালী নিচিনাই নহয় জানো, সেইটো কাৰণে তাইৰ কাৰণে মই ডায়মণ্ডৰ ছেট এটা লৈছোঁ। এইটো আৰু ক'বলগীয়া কথা নাই মা, তোমাৰ যি মন যায় তাকে লৈ লোৱা। মইতো নিধিৰ কাৰণে স্পেচিয়েল গিফ্ট এটা লৈছোঁ, তাই এই গিফ্টটো খুলিলে বৰ ভাল পাব। হয় দে, এতিয়া বহুত সোনকালে গৈ থাকোঁ, মই সেই পাৰ্চটো লৈ ল'ব, তই আহ ওলাই। অঁ মা, তুমি ব'লাচোন, মই গৈছোঁ। মই মাৰ আগত কৈ আছোঁহে হয় বিয়ালৈ গৈ মই বহুত ফূৰ্তি কৰিম বুলি, কিন্তু যেতিয়া বিয়ালৈ যাব সময় হ'ল, কিয় মোৰ অন্তৰখন বিষাই আহিছে, কিয় মোৰ ভয় লাগিছে। ভাবি থাকিলা।
যি হব হব আৰু বিয়া ঘৰতে দেখা যাব পিছত। পিধি, আজি মই সঁচাকে তোমাক মোৰ জীৱনসংগী হিচাপে পাই ইমান বছৰ ভাল পোৱাৰ পিছত আজি তোমাৰ লগত মোৰ বিয়া। অ নিবি, সেইটো কথা আৰু ক'বলগীয়া নাই, ময়ো তোমাক বহুত ভাল পাওঁ আৰু তোমাক জীৱনসংগী হিচাপে পাই মই বহুত সুখী। এই দিনটোৰ কাৰণে কিমান যে ৱেইট কৰি আছিলোঁ নহয়, অৱশেষত এই দিনটো পালেহি আৰু খুচিৰ মানে ঠিকানা নাইকিয়া হৈছে। হ'ব হ'ব, এতিয়াহে তেনেকৈ কৈছা, বিয়া পতাৰ পিছত আকৌ চেঞ্জে হৈ যাবা নহয়, তেতিয়া আকৌ খংহে কৰিবা চাগে, এনেই বিয়া পাতিলোঁ বুলিহে ক'বা। হেই, তুমিও যে কিনো কথাবোৰ কোৱা নহয়, ইমান বছৰ তোমাৰ কাৰণে ৰৈ আছোঁ আৰু তোমাক বিয়া পতাৰ পিছত আৰু তোমাক তেনেকৈ ক'মনে, সেইটো হ'বই নোৱাৰে। সঁচাকৈ দেই, এনেকৈ যে এদিন আমাৰ ভালপোৱা পৰিপূৰ্ণতা লাভ কৰিব, আমাৰো যে বিয়া হ'ব, মই সপোনতো ভবাই নাছিলোঁ। সপোন সপোনেই লাগিছে, যেন সকলোবোৰ মিছা তেনেকৈ লাগিছে এতিয়াও। চিকুত এটা মাৰি দিওঁ নেকি, তেতিয়া গম পাই যাবা সঁচা নে মিছা। হ'ব হ'ব, ধেমালি কৰি নাথাকিবাচোন। পিছে সেই ছোৱালী অহাৰ কথা আছিলে, তাই আহিছে নে নাই অহা জানো, তাইলৈ মোৰ বেয়াই লাগে। সেই সীমান্তদাৰ লগতো তাইৰ ব্ৰেকআপ হ'ল নহয়, আজিতো এবছৰে হ'ল আৰু। পিছে তুমি সীমান্তদালৈ ফোন কৰিছিলা নেকি, সীমান্তদা আহিব নে নাহে? মই ফোন কৰিছিলোঁ সীমান্তদালৈ, কিন্তু সীমান্তদাই ভালকৈ কথা নাপাতিলে, তেওঁ এতিয়া ইয়াত নাথাকে নহয়, আমেৰিকাতহে থাকে। হয় দিয়া, তেওঁলোকৰ ইমান ধুনীয়া সম্পৰ্কটো শেষ হৈ গ'ল নহয় সৰু কিছুমান কথাৰ কাৰণে, আচলতে সেইটো কাৰণে বুজাবুজিটো বহুত প্ৰয়োজনো ভালপোৱাত। তুমি ঠিকেই কৈছা, পিছে একো নাই দিয়া, চব ঠিক হৈ যাব। এতিয়া ছোৱালীটো বহুত ধনী হৈ গ'ল, তাই এতিয়া চহৰৰ একদম বহুত ধনী ব্যৱসায়ী হয়, তাইক এতিয়া চবেই চিনি পায়, তাই যে লাইফত ইমানখিনি ছাকচেছ হ'ল তাকে লৈ মই বহুত সুখী। নিধি, ছোৱালী তুমি আহিলা। অঁ নিধি, তোমাৰ বিয়া আৰু মই নহাকৈ থাকিব পাৰোঁনে, এইটো গিফ্ট লোৱা, তোমাৰ কাৰণে আনিছোঁ। ছোৱালী, তোমাক দেখি এতিয়া মোৰ চকু পানী ওলাব, ইমান দিন ক'ত আছিলা তুমি, আজি এবছৰে হ'ল তোমাক মই নেদেখা আৰু তুমিও মোক নেদেখা, ইমান দিনৰ পিছত যে লগ পাইছোঁ নহয় তোমাক। ধেই পিন্ধি, এনেকুৱা বিয়া দিনত আৰু এইদৰে কান্দিব নাপায় দিয়া, ইমান সৰু সৰু কথাটো লৈ কান্দে নেকি, মই সেই কামত ব্যস্ত আছিলোঁ, এতিয়া মই চহৰৰ বহুত ধনী ব্যৱসায়ী হ'লোগৈ, মই কাম কৰি কৰি এতিয়া মানে মোক চবেই চিনি পায়, মই আজিকালি সেই কাপোৰ ডিজাইন কৰোঁ। অঁ মই গম পাওঁ তুমি চহৰৰ ধনী ব্যৱসায়ী হ'লা বুলি, কিন্তু তথাপিও তুমি আকৌ মোক একেবাৰে পাহৰি গ'লা নহয়, মোলৈ ফোন এটাও নকৰা হ'লা, তোমাৰ চিমখনো চেঞ্জ কৰি দিলা, মই যে কিমান ফোন মাৰিব ট্ৰাই কৰিলোঁ নহয়, কিন্তু তোমাৰ ফোনটোৱে নালাগে। তুমি দেখোন সকলোবোৰ জানাই নিধি, তথাপি তুমি মোক প্ৰশ্ন কৰিছা, সেই সীমান্তদাৰ লগত ব্ৰেকআপ হোৱাৰ পিছৰে পৰাই মই সকলোৰে লগত কথা পতা বন্ধই কৰি দিলোঁ, কেৱল কামতে ব্যস্ত থাকোঁ, আৰু সেইদৰে কামত ব্যস্ত হৈ থকাৰ কাৰণে আজিখিনি মই ইমান সফলতা পাইছোঁ। পিছে এইবিলাক বাদ দিয়া, তুমি যে মোৰ বিয়ালৈ আহিছা মই তাকে লৈ বহুত সুখী। তুমিও যে আৰু কোনো কথা কোৱা নহয় নিধি, আজি মোৰ বেষ্ট ফ্ৰেণ্ডৰ বিয়া, মই আৰু নহাকৈ থাকিব পাৰোঁনে, তুমি সেই ঘৰলৈ গৈ গিফ্টটো খুলি চাবা, তোমাৰ কাৰণে মই বহুত ধুনীয়া স্পেচিয়েল গিফ্ট এটা আনিছোঁ, তোমাৰ চালেই ভাল লাগিব। হয় নেকি, মই তেনেহ'লে পিছতে চাম, সেই ঘৰলৈ নোপোৱাৰ আগতে চাব লাগিব গাড়ীৰ ভিতৰতে। এ পিছে নিধি, ৰখা তোমাৰ লগত কথা পাতি নিবিৰক এইফালে মাত দিবই পাহৰিলোঁ নহয়, ই চাগে বেয়া পাইছে, নিবি তোমাৰ ভালনে? ভালেই দিয়া, তোমাৰহে পিছে একদম বেছি ভাল গতে লাগিছে, আমাকতো একদম পাহৰিয়ে গ'লা ন, ফোন এটাও নকৰা হ'লা, আগতে আমি যে তোমালোকৰ ঘৰত কিমান ফূৰ্তি কৰিছিলোগৈ নহয়, সেইবিলাক চাগে চব তুমি পাহৰিলা এতিয়া। নাই নাই নিধি, কেনেকৈ নক'বা, তোমালোকৰ লগত কটোৱা মুহূৰ্তবোৰ মই পাহৰিব পাৰোঁনে, কিমান যে ভাল লাগিছিল সেই দিনবোৰ, নিধি যে আমাৰ ঘৰত গৈ কিমান দিন থাকিছিল, আমি যে লগতে বহি টেঙা খাইছিলোঁ, নৈ পাৰলৈ গৈছিলোঁ, বহুত ভাল লাগিছিল সেই দিনবোৰ। সঁচাকৈ আকৌ চাইলি, সেই দিনবোৰ যে কেনিনো গ'লগৈ, এতিয়া মানে ভাবিলে আচৰিত লাগে, চব মানে সলনি হৈ গ'ল আৰু সময়ৰ লগে লগে। পিছে আণ্টিহঁতৰ ভালনে, মানে আংকল আণ্টিহঁতৰ? ভাল ভাল, আমাৰ দুয়ো ঘৰৰে মা দেউতাৰ সকলোৰে ভাল। পিছে তোমালোকৰ মাক দেখা নাই যে, অহা নাই নেকি আকৌ আণ্টি, মইতো সেইদিনা নিজে ফোন কৰিছিলোঁ আণ্টিলৈ, আহিবলৈ কৈছিলোঁ। তোমাৰ বিয়া আৰু মায়ে নোহোৱাকৈ থাকিবনে? আহিছে, তোমাৰ কাৰণে কিবা এটা গিফ্টটো লৈ আহিছে বোলে, মোক ক'বলৈ মানা কৰিছে, তেওঁ হেনো নিজে আহি তোমাক দিবহি, তোমাক বোলে আমাৰ মাৰ বৰ মৰম লাগে হেনো। তোমাৰ লগতে যে আণ্টিকো সেই লগ নোপোৱা এবছৰে হ'ল, বেয়া লাগে আণ্টিজনীলৈ, আগতে যে মই গ'লে কাম এটা কৰিবলৈ নিদিয়ে নহয়, মই নেজানো কাৰণে কিমান যে মৰম কৰে নহয় মোক, নিজৰ ছোৱালীৰ গতে ভাবে। হয় দিয়া, ময়ো আজিকালি কামত ইমানেই ব্যস্ত থাকোঁ নহয়, মাৰ লগত কথা পাতিবলৈ সময় নাপাওঁ, সেইটো কাৰণে মাকো ভাবিলোঁ লগতে লৈ আহোঁ বুলি, আৰু তেওঁ আহিম আহিম কৈ আছিলে যে, ননাহালে তেওঁ বৰ দুখ পালেহেঁতেন। ভালেই হ'ল আকৌ আণ্টিক লৈ আহিলা, আণ্টিও এতিয়া ইয়াত আহি ভাল পাব, অলপ মুকলি লাগিব। ছোৱালী, পিছে সীমান্তদালৈ ফোন কৰিছিলা নেকি তুমি? নাই নাই নিধি, সেইজন মানুহৰ কথা নুলিয়াব আৰু, সেইজন মানুহৰ মই মাতটো শুনিবলৈ নিবিচাৰোঁ, আৰু তেওঁৰ নামষাৰো মই শুনিবলৈ নিবিচাৰোঁ, তেওঁক মই মোৰ জীৱনৰ পৰা একেবাৰে মুচি পেলালোঁ আৰু, তেওঁলৈ না মই ফোন কৰিছোঁ, না মই মেছেজ কৰিছোঁ, না একো নাই, তেওঁৰ লগত মোৰ কোনো কণ্টেক্টেই নাই, আজি এবছৰে হ'ল তেওঁক মই পাহৰি যোৱা। তথাপিও আকৌ ছোৱালী, তোমালোকে কিন্তু এটা সৰু কথাৰ কাৰণে দুয়োটাই সম্পৰ্কটো শেষ কৰি পেলালা দেই, ময়ো সেই সীমান্তদালৈ কালি ফোন কৰিছিলোঁ, কিন্তু সীমান্তদাই সেই মোৰ লগত ভালকৈ কথা নাপাতিলে, তেওঁ এতিয়া আমেৰিকাত থাকে নহয়, ইণ্ডিয়াত নাথাকেতো। ভালেই দিয়া, বাহিৰতে আছেগৈ, কিবা কাম কৰিছে চাগে, এতিয়া ফেমিলিও থাকিব পাৰে, কি ঠিক বিয়া বাৰু পাতি আৰু এতিয়া সুখী হৈ আছে চাগে, বাহিৰতে থাকে সেইটো কাৰণে। নাজানো, মই তেওঁৰ বিষয়ে একোৱেই নাজানো, তেওঁ বিয়া পাতিলে নে নাই পতা সেইবিলাক একোৱেই গম নাপাওঁ, কাৰণ কণ্টেক্ট মোৰো আজিকালি নাইকিয়া হৈ গ'ল তেওঁৰ লগত।
বাদ দিয়া বাদ দিয়া, সেই মানুষের কথা পাতি থাকি লাভ নাই। যাক মানুষের মোক এটা সময় বহুত অন্তরত আঘাত দিলে, সেইটার কারণে মই কেউ নামটো শুনব নিবিচার। আর সেই মানুষের নাম শুনিলে মোর মনটা ভাল না লাগে। হয় তুমি ঠিকই কইসা, এই অতীতক খুচরি লাভ নাই। পিছে চাইলি তুমি আজি আকো দেরিলকে থাকিবা দেই, সোনকালে গুছি না যাবগে। আজি সব কাম বাদ দিয়া, যেহেতু আজি মোর বিয়া নহয়। হব হব, তোমার বিয়াত আর মানে সোনকালে যাব পারোনে? আজি সব কাম পেন্ডিং রাখি থাকি আছো, আজি মই কেবল হাঁহি ফুর্তি করিম তোমার বিয়া বলে। বহিয়া তেন্তে, এটা তুমি যা কিনা খাই লবাগে, উঠনি আহিলা নয়। সে কথা পাতি থাকতে কেতিয়ানো সময়বোর পার হয়ে গেল, তোমাক আক ভোক লাগিছে নে নাই লগা মই সুদিবলে পাহরিল। হো বারো, মই সে নিজে খাই লমগে নহয়, তুমি এটা ইয়াতে রোয়া। সেই গেস্টবিলাক আহিছে চাগে নহয়, তেওঁলোককো মাত লগাব লাগিব। মোৰ লগত অকল কথা পাতি থাকিলে নহব নহয়। তুমি ঠিকই কৈছা, গেস্টবিলাকক মাত নলগালে বৰ বেয়া কথা হব, তেনেহলে তুমি খাই লোৱাগৈ যোৱা। নিধি, চাইলি কিন্তু সম্পূর্ণরূপে চেঞ্জ হয়ে গেল ন, আগতকৈ বহুত বেলেগ হয়ে গেল। আসলে তাই এটা বহুত ধনী ব্যবসায়ী, সেইটার কারণে অল্প তো চেঞ্জ হবই ন, নিজকে আর চেঞ্জ করবই লাগবে। কিন্তু তাই কথা বতরাবর মোর প্রতি থাকা মরমব আগের দরে একই আছে, সেইটার কারণে মোর বহুত ভাল লাগিছে। হয় দিয়া, তোমালকেহে জানিবা আর তোমালোক লগর ছোৱালীর কথা। সিমান্ত মানে বিয়ালে নাহিলে, আসলে সি চাগে মই অহা বুলি গম পালে নাকি, সেইটার কারণে হয়তো নাহিলে। তথাপি আকৌ সিটো আহিব পারিলেহেতেন, যিমানে যি হোক নিজের ভনীয়েকজনীর বিয়া হয়েছিল। নিধিয়েতো তাইক নিজের দাদাক হিসাবে কিমানখিনি ভাল পায়, সি বারো নিধির মুখলে চাহিব লাগিছিল। মোক বারো বেয়া পায় পায় সেইটো মই ভাবি থকা নাই, কিন্তু নিধির মুখলে চাহিব লাগিছিল। কিন্তু আর অল্প আগতে নিধিয়ে কলে যে সি বোলে আজিকালি বাহিরত থাকে, নিজের ফেমিলির সঙ্গে আছে চাগে, আর ইন্ডিয়াতনো কি করব। আগতে মোক ভাল পাই থাকতে ইন্ডিয়াত আসলে, এটা চাগে বাহিরে কোনোবা ছোৱালী বিয়া পাতি তাতে থাকে। আর তার নামটো শুনিলে মানে মনটো দুখে লাগি যায়, আকৌ অতীতবোর মনলে আহি যায়। পিছে মইনো মনতে কিয় দুঃখ কৰিছো, সি নাহিলে ভালে হল আকৌ। তাক দেখি পোৱা হলে মোৰ মনটোহে বেয়া লাগিলেহেঁতেন, আগৰ কথাবোৰ বেছিকৈ মনত পৰিলেহেঁতেন, চকুৰ আগত ভাঙি পৰিলেহেঁতেন, নাহিলে ভালেই হ'ল। বিয়া ঘৰত এখন বহুত মানুহ হৈছে, আজি বহুত দিনৰ পিছত মনটো মুকলি লাগিছে দেই। এইদৰে ওলাই আহি নিধিকো লগ পালোঁ, নিধিৰ লগতো কথা পাতিলোঁ, মনটো ভাল লাগি গ'ল। পিছে ক'লে নেকি তেল হ'ব, অন্তৰে অন্তৰে বৰ অন্তৰখনত বেয়া লাগিছে অ', সেই মাজনী লগৰজনী বিয়াই হ'ল, আমাৰ মাজনীৰহে কি হ'ব জানো, তাৰ কাৰণে আজিলৈকে মই ভাল ল'ৰাতে চাই দিব নোৱাৰিলোঁ। তাইও আকৌ কোনো ল'ৰাৰ প্ৰেমতে নপৰা হ'ল, ল'ৰা বোলা বস্তুটো দেখিবই নোৱাৰা হ'ল সেই সীমান্তৰ লগত সেই এৰাৰী হোৱাৰ পিছৰে পৰা। সঁচাকৈ দেই, ছোৱালীজনী কিন্তু বহুত সলনি হৈ গ'ল সেই ঘটনাটো হোৱাৰ পিছৰে পৰা। তাই যে নিজকে বহুত কঠোৰ কৰি পেলালে, আজিকালি একো কথাতে সেই পটককৈ চকু পানী নুলিয়ায়, কথাবিলাক ভাবি থাকে, কিনো ভাবে তাইহে জানে। এতিয়াও মনত পৰে মোৰ সেইদিনটোলৈ, এদিন তাই সেই সীমান্তৰ লগত সেই এৰাৰী হোৱাৰ পিছৰ পৰা তাই মোক কান্দি কান্দি কৈছিল, মা মই বহুত ছাকচেছফুল হ'ম বুলি। আৰু এতিয়া তাই সেইদৰে হৈও দেখালে, কিমান যে দিনে ৰাতিয়ে কষ্ট কৰিলে নহয়, সেইখিনি কথা ভাবিলে চকু পানী ওলাই আহে। কিন্তু তাই যিমান ছাকচেছফুল হ'লেও তাইকতো এদিন এজন জীৱনসংগী লাগিব ন, সদায়নো তাই কিমান অকলে থাকিব, আৰু আমিওতো সদায় নাথাকোঁ, এদিনতো আমিও মৰিব লাগিব। মোৰ সেইদিনটোলৈহে চিন্তা লাগে, মোৰ ছোৱালীজনী তেতিয়া কি হ'ব বাৰু। মই যদি তাইক এজন ভাল ল'ৰাৰ হাতত কটাই দিব পৰা হ'লে, তেতিয়া মোৰ আত্মাটোৱে শান্তি পালেহেঁতেন। বাইদেউ, অ বাইদেউ, কি ভাবি আছে? হয় এই নাই নাই, কিনো ভাবিম, মানুহবোৰকে চাই আছিলোঁ, ঢেৰ মানুহ মাতিছে আপুনি বিয়াত। অ, সেই চিনাকি মানুহবোৰক আকৌ নেমাতিলেও বেয়া নহয়, সেইটো কাৰণে সকলোকে মাতি দিছোঁ। পিছে আপুনি কিবা খালেনে? এই অলপ সেই ফুচকা চুচকা খালোঁ, কিন্তু এতিয়ালৈকে সেই খানা খোৱা নাই, খামগৈ আৰু। আহক আহক খাই ল'বহি, এই অথনি আহিলে, এতিয়ালৈকে খানা খোৱা নাই, ভোকে লাগিছে চাগে আপোনাৰ, ব'লক আহক খাই ল'বহি। ব'লা তেন্তে, সিমানকৈ কৈছা যদি খাই ল'গে বাৰু।